স্বাগতম, মই দীক্ষিত শর্মা। বিদ্যুতৰ মাচুল বৃদ্ধি কৰাৰ সিদ্ধান্ত ললে চৰকাৰে, সৰ্বত্ৰে প্ৰতিবাদ হল, সৰ্বত্ৰে প্ৰশ্ন হল চৰকাৰৰ সিদ্ধান্তক, এবিডিচিএলৰ সিদ্ধান্তক। তাৰ পাছত সিদ্ধান্ত প্ৰত্যাহাৰ কৰিলে যে প্ৰতি ইউনিটত প্ৰায় 79 পইচাকৈ যি বৃদ্ধি কৰাৰ সিদ্ধান্ত লোৱা হৈছিল সেয়া প্ৰত্যাহাৰ কৰিলে। কিন্তু প্ৰশ্ন উত্থাপন হৈছে যে যদিহে চৰকাৰৰ অৰ্থনৈতিক অৱস্থা টনকিয়াল, তেতিয়াহ'লে মূল্য বৃদ্ধিৰ মাধমাৰ জনতাৰ ওপৰত কিয় দি থাকে? নে ৰং চাবলৈ বিচাৰে চৰকাৰে যে প্ৰথমে আমি মূল্য বৃদ্ধি কৰি চাওঁ আৰু তাৰপাছত যদি জনতা মৌন থাকে তেতিয়াহ'লে আমি সেই নিয়ম, সেই সিদ্ধান্ত বলবৎ কৰিম, আৰু জনতাই যদি প্ৰতিবাদ কৰে তেতিয়াহ'লে আমি এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিম? জনতাৰ ধৈৰ্যৰ পৰীক্ষা কৰি আছে নেকি চৰকাৰে? জনতাৰ ওচৰত এইবাৰ চৰকাৰ এপিডিচিএল নতখিৰ হৈছে, কিন্তু সকলোতকৈ ডাঙৰ প্ৰশ্ন হৈছে যে চৰকাৰ প্ৰশাসনে কিভাৱে, চৰকাৰী তন্ত্ৰই প্ৰকৃততে জনতাৰ ধৈৰ্যৰ পৰীক্ষা কৰি আছে নেকি? সেইটো এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন। জনমত অনুষ্ঠানৰ মাধ্যমেৰে আমি আপোনালোকৰ পৰা মতামত জানিব বিচাৰিছোঁ। প্ৰথমে সিদ্ধান্ত গ্ৰহণ কৰে যে আমি মূল্য বৃদ্ধি কৰিম, তাৰপাছত চৰকাৰী পক্ষৰ ফালৰ পৰা কৈ থকা হয় অৰ্থনৈতিক অৱস্থা ভাল আছে, আৰু যেতিয়া জনতাই ইয়াক প্ৰতিবাদ কৰে, প্ৰতিক্ৰিয়া হয়, জনতাৰ মাজত প্ৰতিক্ৰিয়া হয়, সেই সিদ্ধান্ত প্ৰত্যাহাৰ কৰে চৰকাৰে। ধৈৰ্যৰ পৰীক্ষা লৈ আছে নেকি চৰকাৰী তন্ত্ৰই? এইটো এটা ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত। আৰু এই জনমত অনুষ্ঠানৰ মাধ্যমেৰে আমি আপোনালোকৰ পৰা কমেণ্ট বিচাৰিছোঁ। আপোনালোকে আপোনালোকৰ মতামত কমেণ্ট বক্সৰ মাধ্যমেৰে আমাক জনাওক। মোৰ সহযোগী ঋতুৰাজ মেধি আছে, ঋতুৰাজ মেধিয়ে সেই কমেণ্টসমূহ পঢ়ি যাব। প্ৰশ্ন এটাই, জনতাৰ ধৈৰ্যৰ পৰীক্ষা ল'ব বিচাৰে নেকি চৰকাৰে? এবাৰ চাব বিচাৰে নেকি যে আমি সিদ্ধান্ত লোৱা এনেধৰণৰ সিদ্ধান্ত আমি লৈ থাকিম আৰু কিমান দিনলৈ জনতাই ধৈৰ্য সহকাৰে আমাৰ সিদ্ধান্ত মানি থাকে? কেৱল আৰু কেৱল কিছু কথা কৈয়ে জনতাৰ ধৈৰ্যৰ পৰীক্ষা কৰাই থাকিব বিচাৰে নেকি? কাৰণ মূল্য বৃদ্ধিয়ে মাধমাৰ সমগ্ৰ ৰাজ্যত ৰাজ্যবাসীক কি ধৰণে আছে সেইটো কথা আৰু আমি বেলেগকৈ বুজাব নালাগে। আমাক চাই থকা প্ৰতিজন মানুহেই বুজি পাইছে, প্ৰতিখন ঘৰতেই মূল্য বৃদ্ধিয়ে কেনেধৰণে মাধমাৰ দিছে সেইটোক আৰু বেলেগকৈ বুজাব নালাগে। প্ৰতিজনে অনুভৱ কৰিব পাৰিছে, আমি সাংবাদিক হিচাপে অনুভৱ কৰোঁ, সাংবাদিক হিচাপে আমি অনুভৱ কৰোঁ যে আমাৰ ঘৰত কেনেধৰণৰ পৰিস্থিতি হৈছে বা কি ধৰণে আমি ঘৰ চলাব লগা হৈছে। তেনেক্ষেত্ৰত সৰ্বসাধাৰণে কি ভাবিব সেইটো আৰু বেলেগকৈ বিশ্লেষণ কৰিবলগীয়া নাযায়। কিন্তু তাৰ পাছতো এই সিদ্ধান্ত বাৰম্বাৰ কিয় হয়? চৰকাৰ নতখিৰ হৈছে এবাৰ জনতাৰ ওচৰত, কিন্তু জনতাৰ ধৈৰ্যৰ পৰীক্ষা ল'বলৈ চৰকাৰে এৰি নিদিয়ে। আপোনালোকৰ কমেণ্ট আমাৰ কমেণ্ট বক্সত আপোনালোকে দিব পাৰে লাইভ অনুষ্ঠানৰ মাধ্যমেৰে। কিন্তু তাৰ পূৰ্বতে কি সিদ্ধান্ত ল'লে ফুল প্লেটৰ মাধ্যমেৰে আমি আপোনালোকক জনাইছোঁ। জনতাৰ ওচৰত সেও মানিলে চৰকাৰে, বিজুলীৰ বৰ্ধিত নিৰিখ প্ৰত্যাহাৰ APDCLৰ, 79 পইচাকৈ প্ৰতি ইউনিটত বৃদ্ধি লৈছিল সিদ্ধান্ত, ৰাজ্যজুৰি ব্যাপক প্ৰতিক্ৰিয়াৰ পিছতেই বাতিল কৰিলে চৰকাৰে এই সিদ্ধান্ত, যদিহে অৰ্থনৈতিক অৱস্থা সুদৃঢ় তেতিয়াহ'লে জনতাৰ ওপৰত মাধমাৰ কিয় দিয়ে চৰকাৰে? জনতাৰ প্ৰতিবাদলৈ ৰৈ থাকে নেকি চৰকাৰ? প্ৰশ্ন এই মুহূৰ্তত। চৰকাৰে নতখিৰ হৈছে জনতাৰ প্ৰতিবাদৰ সন্মুখত, কিন্তু জনতাৰ ধৈৰ্যৰ পৰীক্ষা হৈ থাকে নেকি? জনতাৰ ধৈৰ্যৰ পৰীক্ষা চৰকাৰে লৈ থাকিব বিচাৰে নেকি? কিমান দিনলৈকে জনতা ধৈৰ্যশীল হৈ থাকক তাৰ পৰীক্ষা চৰকাৰী তন্ত্ৰই লৈ থাকিব বিচাৰে নেকি প্ৰতিটো সিদ্ধান্তত? যদিহে অৰ্থনৈতিক অৱস্থা টনকিয়াল তেতিয়াহ'লে মূল্য বৃদ্ধিৰ সিদ্ধান্ত কিয় ল'ব লাগে? আৰু যদিহে অৰ্থনৈতিক অৱস্থা বেয়া তেতিয়াহ'লে এই সিদ্ধান্তক প্ৰত্যাহাৰ কিয় কৰিব লাগে? জনতাৰ ধৈৰ্যৰ পৰীক্ষা কিমান দিনলৈ ল'ব চৰকাৰে? কমেণ্ট বক্সত আপোনালোকে আপোনালোকৰ কমেণ্টসমূহ দিব পাৰে। আমাৰ কমেণ্ট বক্স ইতিমধ্যে আমি খুলি দিছোঁ, আপোনালোকে কমেণ্ট দি যাব পাৰে যে কিভাৱে আপোনালোকে এই মুহূৰ্তত, কিছু কমেণ্ট আমাৰ হাতত আহিছে, কিন্তু প্ৰশ্ন আমি আপোনালোকক দিব বিচাৰিছোঁ যে জনতাৰ ধৈৰ্যৰ পৰীক্ষা কিহৰ বাবে জনতাৰ চৰকাৰে বাৰম্বাৰ লৈ থাকিব লগা হয়? কিহৰ বাবে বাৰম্বাৰ জনতাৰ ধৈৰ্যৰ পৰীক্ষা লৈ থাকিব লগা হ'ল, এইটো সকলোতকৈ ডাঙৰ এই মুহূৰ্তত প্ৰশ্ন। আৰু আপোনালোকে এই প্ৰশ্নৰ উত্তৰ দিব পাৰে কি? জনতাৰ প্ৰতিবাদলৈ চৰকাৰ ৰৈ থাকে নেকি? জনতাৰ ধৈৰ্যৰ সীমা চাবলৈ ৰৈ থাকে নেকি প্ৰশাসনতন্ত্ৰ? আমি আপোনালোকক এই প্ৰশ্নটো সুধিছোঁ, আপোনালোকে কিভাৱে কমেণ্ট বক্সত জনাব পাৰে। মোৰ সহযোগী ঋতুৰাজ মেধি আছে, মই ঋতুৰাজ আপোনাৰ ওচৰলৈ গৈছোঁ, জনতাই কি কমেণ্ট দিছে আপুনি যদি কমেণ্টখিনি পঢ়িব পাৰে। নিশ্চয়কৈ দীক্ষিত শৰ্মা, চাওক যে বিদ্যুতৰ যি বৰ্ধিত মাচুল আছিল সেই বিদ্যুতৰ বৰ্ধিত মাচুলৰ নিৰিখ আজিৰ দিনটোত প্ৰত্যাহাৰ কৰা হৈছে। কালিৰ দিনটোৰ যদিহে প্ৰেক্ষাপট চায় তেনেহ'লে কালিৰ দিনটোত 79 পইচা বৃদ্ধি কৰা হৈছিল আৰু তাৰ পাছতেই সমগ্ৰ ৰাজ্যজুৰি প্ৰতিবাদমুখৰ হৈ পৰা পৰিলক্ষিত হৈছিল সৰ্বসাধাৰণ জনতা।
আৰু তাৰ পাছতে আজিৰ দিনটোৰ নতুন খবৰ এয়াই যে 79 পয়সা বৃদ্ধি কৰাৰ সিদ্ধান্ত কিন্তু বৰ্তমান সময়ত চৰকাৰ অথবা এপিডিচিএলএ সিদ্ধান্ত ইতিমধ্যে প্ৰত্যাহাৰ কৰিছে আৰু বৰ্তমান সময়ত এটা প্ৰশ্ন ইতিমধ্যে আপুনি উত্থাপন কৰিছে টাইমেটৰ দৰ্শকসকলৰ বাবে যে জনতাৰ ধৈৰ্যৰ পৰীক্ষা ৰাজ্য চৰকাৰে লৈছে নেকি যদিহে সুদৃঢ় অৰ্থনৈতিক ব্যৱস্থা আছে ৰাজ্য চৰকাৰৰ তেনেহ'লে মূল্যবৃদ্ধিৰ হাতোৰা কিয় যদিহে অৰ্থনৈতিক ব্যৱস্থা সুচল নহয় তেনেহ'লে প্ৰতিবাদৰ পাছত প্ৰত্যাহাৰ কিয় ই এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে বিভিন্ন দৰ্শকে টাইমেটৰ কমেণ্ট ছেকশ্যনত কমেণ্ট তেওঁলোকৰ মন্তব্যসমূহ দাঙি ধৰা পৰিলক্ষিত হৈছে টাইমেটৰ জনমত অনুষ্ঠানৰ মাজেদি আমি ৰাইজৰ মতামতসমূহ ৰাইজৰ মাজলৈ লৈ যোৱাৰ প্ৰচেষ্টা অব্যাহত ৰাখিম টাইমেটৰ লাইভৰ প্ৰতিবেদনৰ তলৰ কমেণ্ট ছেকশ্যনৰ কমেণ্টসমূহ আৰম্ভ কৰিছোঁ জ্যোতিময় নাথে ইতিমধ্যে উল্লেখ কৰিছে যে মূল্য বৃদ্ধি কৰিবলৈ আৰু কিবা আছেনে বুলি প্ৰশ্ন উত্থাপন কৰা পৰিলক্ষিত হৈছে আমিৰ শেখে উল্লেখ কৰিছে যে প্ৰত্যাহাৰ কৰাটো খুব ভাল কথা হৈছে ভেৰি গুড ডিচিশ্যন বুলি উল্লেখ কৰিছে সমান্তৰালকৈ পূৰ্ণিমা পেগুৱে উল্লেখ কৰিছে আমাৰ এইটো মাহত 2500 টকা বিল আহিছে ৰাজু লিগিৰাই উল্লেখ কৰিছে গুড ডিচিশ্যন আৰু নিত্যানন্দ দাসে উল্লেখ কৰিছে বিল বহুত বেছি আহিছে এনেধৰণৰ কিছু মন্তব্য অহা পৰিলক্ষিত হৈছে এইসমূহ মন্তব্য এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক শুনাইছোঁ বিভিন্নজন দৰ্শকে বিভিন্ন মন্তব্য প্ৰকাশ কৰিছে আৰু এই মুহূৰ্তত এই জনমত অনুষ্ঠানত যিসকল দৰ্শক সংযুক্ত হৈছে সংযুক্ত দৰ্শকসকলক এই মুহূৰ্তত অনুৰোধ জনাইছোঁ টাইমেটৰ কমেণ্ট ছেকশ্যন খুলি দিয়া হৈছে লাইভ প্ৰতিবেদনৰ তলত আপোনালোকে আপোনালোকৰ মন্তব্যসমূহ দাঙি ধৰিব পাৰিব আপোনালোকৰ মন্তব্যসমূহ জনতাৰ কাষলৈ লৈ যোৱাৰ দায়িত্ব আমাৰ আৰু বৰ্তমান সময়ত মূল্যবৃদ্ধিয়ে চানি ধৰিছে সমগ্ৰ ৰাজ্য কেৱল বিদ্যুতৰ মাচুলেই নহয় অত্যাৱশ্যকীয় সামগ্ৰীৰ পৰা আৰম্ভ কৰি গৃহ নিৰ্মাণৰ সামগ্ৰীৰ পৰা আৰম্ভ কৰি জীৱনদায়িনী ঔষধ পৰ্যন্ত সকলোতে বৃদ্ধি হৈছে মূল্য আৰু মূল্য বৃদ্ধি হোৱাৰ পাছত এতিয়া আপুনি পাচলিৰ বজাৰত সোমাব নোৱাৰে এটাৰ পাছত আন এটা সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে ৰামটাঙোন এক প্ৰকাৰ শুধোৱা পৰিলক্ষিত হৈছে ইন্ধনজাত সামগ্ৰীৰ কথা নকলোৱে বা গেছ চিলিণ্ডাৰৰ পৰা আৰম্ভ কৰি পেট্ৰল ডিজেল পৰ্যন্ত সকলোতে মূল্য বৃদ্ধি হৈছে শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে কোভিড পৰিস্থিতিৰ পাছত ৰাজ্যৰ অৰ্থনৈতিক ব্যৱস্থা কিছু পৰিমাণে জুৰুলা হৈ পৰিছে ৰাজ্যৰ অৰ্থনৈতিক ব্যৱস্থা এক প্ৰকাৰ কামিহাৰ ভাঙি পেলোৱাৰ দৰে পৰিস্থিতিৰ সৃষ্টি হৈছে তেনে পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰ এখনে আহ্বান জনাইছিল যে এই অৰ্থনৈতিক ব্যৱস্থাৰ পৰা উঠি আহিবলৈ অথবা কঁকাল পোনাবলৈ অসমৰ জনতায়ো কিছু মূল্য বৃদ্ধিৰ ভাৰ সহ্য কৰিব লাগিব এই কথা অসমৰ ৰাইজেও মানি লৈছিল কিছু পৰিমাণে কিন্তু মানি লোৱাৰ পাছতো বাৰম্বাৰ মূল্য বৃদ্ধিৰ ৰামটাঙোন কিয় ই এটা বৃহৎ প্ৰশ্নবোধক বৰ্তমান সময় কিন্তু তাৰ মাজতে দেখিবলৈ পোৱা গ'ল কালিৰ দিনটোত 79 পয়সা বিদ্যুতৰ মাচুল বৃদ্ধি কৰাত এই প্ৰতিবেদন সবিস্তাৰে টাইমেটৰ জনমত অনুষ্ঠানৰ মাজেদিয়ে আমি লৈ আহিছিলোঁ আৰু তাৰ পাছতে সবিস্তাৰে প্ৰতিবাদ হ'ল সমগ্ৰ ৰাজ্যজুৰি বিভিন্ন প্ৰান্তত প্ৰতিবাদ হ'ল আৰু এই প্ৰতিবাদৰ অন্তত আজিৰ দিনটোত কিন্তু নটখীৰ কৰিছে এ পি ডি চি এলে দীক্ষিত শৰ্মা হয় বহু কমেণ্ট আমাৰ হাতলৈ আহিছে বহু কমেণ্ট ইতিমধ্যে আহিছে মই এতিয়া দেখা পাইছোঁ যে কোনোবাই কৈছে আমাৰ 390 টকা বিল আহিছে তাৰমানে তেওঁৰ অৱস্থা ইমান ভাল নহ'ব 390 টকা বিলো তেওঁ দিব পাৰিব অৱস্থা তেওঁ নাই কোনোবাই কৈছে আসাম গভৰ্ণমেণ্ট ফেইল কোনোবাই কৈছে ইলেক্ট্ৰিচিটি বিল বহুত বেছি হয় কোনোবাই কৈছে যে 30 ইউনিট ফ্ৰী দিম বুলি নিৰ্বাচনী প্ৰতিশ্ৰুতি আছিল কিন্তু সেই প্ৰতিশ্ৰুতি পালন নহ'ল এই মুহূৰ্তলৈকে বহু কমেণ্ট আহিছে ঋতুৰাজ আপুনি যদি সেই কমেণ্টবোৰ অলপ অলপকৈ আমাক দৰ্শকসকলক কৈ যাব পাৰে কি কি কমেণ্ট আহিছে কমেণ্ট লেঠাই নিচিকাকৈ কমেণ্ট দিয়ে আছে তাৰমানে কি ধৰণৰ মানুহৰ মনত ভাৱ আছে সেইটো ইয়াৰ পৰা প্ৰমাণ হৈছে যে ৰাইজে কমেণ্টত কথাখিনি কৈ আছে নিশ্চয়কৈ দেখিছোঁ আমাৰ ডিউলুৱা হুছেইনে ইতিমধ্যে বিল বেছি হৈছে বুলি উল্লেখ কৰিছে নিত্যানন্দই দাসে বিল বহুত বেছি আহিছে বুলি উল্লেখ কৰিছে পংকজ চৰকাৰে ইতিমধ্যে আগতকৈ বহুত বিল বেছি আহিছে বুলি উল্লেখ কৰিছে মইনুল ইছলামে উল্লেখ কৰিছে দিল্লীৰ নিচিনা ইলেক্ট্ৰিচিটি বিল ফ্ৰী কৰি দিয়ক আৰু কৃষ্ণ হৰিজনে ইতিমধ্যে অনৰ্থক বিল লৈ আছে বুলি উল্লেখ কৰিছে আৰু মিটাৰ ৰিডিং নকৰাকৈ বিল লৈছে বুলি এক প্ৰকাৰ অভিযোগ উত্থাপন কৰিছে কৃষ্ণ হৰিজনে নুৰুল ইছলামে ইতিমধ্যে মন্তব্য প্ৰকাশ কৰিছে যথেষ্ট সংখ্যক বিল আহিছে বুলি উল্লেখ কৰিছে আৰু বৰ্তমান সময়ত যি 79 পয়সা বিল বৰ্ধিত বিল প্ৰত্যাহাৰ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰ বাবে এ পি ডি চি এলকো নুৰুল ইছলামে ধন্যবাদ জ্ঞাপন কৰা পৰিলক্ষিত হৈছে বিভিন্নজনে বিভিন্ন কমেণ্ট দিয়া পৰিলক্ষিত হৈছে আৰু বৰ্তমান সময়ত মূল্য বৃদ্ধিয়ে জুৰুলা কৰি থকা জনতাই বৰ্তমান সময়ত এই জনমত অনুষ্ঠান চাই আছে আৰু যিসকল দৰ্শকে এই মুহূৰ্তত জনমত অনুষ্ঠানৰ সৈতে সংযোগ স্থাপন কৰিছে তেখেতসকলকো আমি অনুৰোধ জনাইছোঁ যে কমেণ্ট ছেকশ্যন ইতিমধ্যে খুলি দিয়া হৈছে লাইভৰ কমেণ্ট ছেকশ্যনত আপোনালোকে মন্তব্যসমূহ প্ৰকাশ কৰক আপোনালোকৰ মন্তব্যসমূহ আমি ৰাইজৰ মাজলৈ লৈ যোৱাৰ প্ৰচেষ্টা অব্যাহত ৰাখিম হয় ঋতুৰাজ ধন্যবাদ জনাইছোঁ আৰু এই মুহূৰ্তত প্ৰশ্ন হ'ল যে ধৈৰ্যৰ পৰীক্ষা কৰি থাকে নেকি জনতাৰ প্ৰশাসনতন্ত্ৰই জনতাৰ ওপৰত জনতাৰ ওচৰত সেও মানিলে চৰকাৰে কিন্তু ধৈৰ্যৰ পৰীক্ষা কৰি থাকে প্ৰশাসনতন্ত্ৰই প্ৰথম সিদ্ধান্তলৈ যায় আমি বঢ়াই দিম তাৰপাছত প্ৰতিবাদ হয় কয় যায় আমি নবঢ়াওঁ যদি বঢ়াম বুলি সিদ্ধান্ত লৈছে তেতিয়াহ'লে প্ৰত্যাহাৰৰ কাৰণ কি আৰু যদি প্ৰত্যাহাৰ কৰিছে তেতিয়াহ'লে লোৱাৰ সিদ্ধান্তৰ কাৰণ কি
তাৰমানে জনতাৰ ধৈৰ্যৰ পৰীক্ষা কৰি আছে নেকি ৰাজ্যজুৰি প্ৰথমে ব্যাপক প্ৰতিক্ৰিয়া তাৰপিছত চৰকাৰে কলে যে নাই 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 এতিয়া আৰু আমি নবহাও আপোনালোকে চিন্তা নকৰিব আপোনালোকৰ যি বৰ্ধিত নিৰীখ আছিল সেইখিনি আমি আৰু নবহাও যদিহে সেয়াই সিদ্ধান্ত ল'ব লাগে তেতিয়াহ'লে ইয়াৰ অৰ্থটো এইটোৱে হ'বগৈ যে ধৈৰ্যৰ পৰীক্ষা লৈ আছে কিমান দিন ধৈৰ্যৰ পৰীক্ষা ল'ব চৰকাৰে এইটো এটা ডাঙৰ প্ৰশ্ন আপোনালোকে কমেণ্ট বক্সত আপোনালোকৰ কমেণ্ট সুধি যাব পাৰে যে বৰ্ধিত নিৰীখ তাৰপাছত বৰ্ধিত নিৰীখৰ সিদ্ধান্তক প্ৰত্যাহাৰ জনতাৰ ধৈৰ্যৰ পৰীক্ষা কিমান দিনলৈ ল'ব চৰকাৰে এই প্ৰশ্নৰ উত্তৰ আপোনালোকৰ মনৰ ভাৱ কমেণ্ট বক্সত দি থাকক।